ज्येष्ठ नागरिक कल्याण परिषदर अध्यक्ष हिसाब से आज मैं आनुष्ठानिक मोर दायित्व ग्रहण करिछो। मैं प्रथम सरकार तथा आमार माननीय मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा डांगरिया धन्यवाद ज्ञापन करिछो जे ये दायित्व अर्पण करार कारण मोक अंततः बासनी करिछे। ज्येष्ठ नागरिक कल्याण परिषदखन एकेबारे नतुन अहोमर क्षेत्र 2016 सनत बीजेपी नेतृत्वाधीन अहोम सरकारे एखन गठन करिसिले। किन्तु तार पिसत आमी देखा पाइछो जे भारतर माननीय प्रधानमंत्री नरेन्द्र मोदी डांगरिया केबाटो आसनी हातत लैछे ज्येष्ठ नागरिकर कारणे। प्राय 10টা आसनी जीवन बीमाय होक पेन्शने होक ए आसनी समूह आमार अहोमत कि धरणे कार्यकरी होइछे प्रथमते आमी परिषदे एखिनि सार्वे करिलोम। तार पिसत ए समूह आसनी जाते प्रतिजन ज्येष्ठ नागरिके ग्रहण करिब पारे उपभोग करिब पारे तार व्यवस्था ग्रहण करिम। द्वितीयते परिषदर एकेबारे नतुन अवस्था आमी आमार समाज कल्याण विभागर माननीय मंत्री महोदया अजंता नायक बाइदेउर लगत इतिमध्ये आलोचना करिछो। गतिके आगन्तुक दिनत आमी किछु सिद्धान्त लै आमार जाते गावे भूये थका तथा आमार विभिन्न जाति उपजाति तेलोकर लगत थका जेखिनि आमार वयोज्येष्ठ लोक आछे ज्येष्ठ नागरिक आछे तेलोकर क्षेत्रतो आमी अहोम सरकार तरफर परा विभिन्न धरण आँचनी लै তেলকক যাতে আমি কিছু হকা দিব পাৰো তা চেষ্টা চলাম। বৃদ্ধ পেনশন বুলিয়ে কথা নহয় ইয়াৰ ক্ষেত্ৰত বিভিন্ন আঁচনি আমি উপভোগ কৰাৰ ব্যৱস্থা আমি গ্ৰহণ কৰিব লাগিব। প্ৰথমতে আমাৰ যিখিনি আঁচনি আছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা সেই আঁচনিসমূহ আমাৰ জনপ্ৰিয়তা ইয়াত পোৱা নাই অসমত। সেইখিনি আমি জনপ্ৰিয়তা কৰাৰ ক্ষেত্ৰত আমি পদক্ষেপ হাতত ল'ম। আৰু দ্বিতীয়তে আঁচনিসমূহৰ ক্ষেত্ৰত কিছু এতিয়া সার্ভে কৰি কোনসকল জ্যেষ্ঠ নাগৰিক প্ৰথম অৱস্থাত কি হয় চাকৰিয়ালসকলক জ্যেষ্ঠ নাগৰিক বুলি চিনাক্ত কৰিব পাৰি যেতিয়া অৱসৰ গ্ৰহণ কৰে তেওঁলোকে 60 বছৰ হোৱাৰ লগে লগে তেওঁলোকক জ্যেষ্ঠ নাগৰিক হিচাপে চিনাক্ত কৰিব পাৰি। কিন্তু গাঁৱে ভূঁয়ে থকা যিসকল কৃষক আছে যিসকল শ্ৰমিক আছে তেওঁলোকৰ বয়স কেতিয়াবা এনেকুৱা হয় আগৰ দিনত তেনেকুৱা তেওঁলোকে হয়তো স্কুলত যোৱাই নাছিলে চাৰ্টিফিকেট তেনেকুৱা নাছিলে গতিকে তেওঁলোকৰ ক্ষেত্ৰত 60 বছৰ বা 60 বছৰৰ ওপৰৰ এইবিলাক চিনাক্ত কৰাৰ কাৰণে কিছুমান সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব পদক্ষেপ ল'ব লাগিব ভালদৰে বহি তাৰপিছতহে আমি তাক কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ আঁচনিয়ে হওক বা ৰাজ্য চৰকাৰৰ আঁচনিয়ে হওক তাৰ ক্ষেত্ৰত আমি পদক্ষেপ গ্ৰহণ কৰিব পাৰিম। নাই নাই এইটো হয় কিন্তু এই ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰিলে এতিয়া জনপ্ৰিয়তাৰ ক্ষেত্ৰত বিজ্ঞাপনেই যথেষ্ট নহয়। ইয়াত আমাৰ বিভিন্ন মাধ্যম আছে আজি পঞ্চায়ত আছে বা আমাৰ চাৰ্কল অফিচ আছে SDC আছে তেওঁলোকৰ মাধ্যমতো আমি কিছুমান কাম কৰিব পাৰিম। কেৱল এখন বিজ্ঞাপন দিয়ে এখন বেনাৰ লগাই আমি জনপ্ৰিয়তা কেতিয়াও কৰিব নোৱাৰিম। গতিকে এই ক্ষেত্ৰত আমি পদক্ষেপ গ্ৰহণ কৰিব লাগিব। পঞ্চায়ত যিহেতু আমাৰ আছে প্ৰতিখন পঞ্চায়তলৈকে আমি যদি এটা সমীক্ষা আমি খোজোঁ যে আপোনালোকৰ পঞ্চায়তৰ অন্তৰ্গত ইমানখন গাঁৱত এই 60 বছৰৰ ওপৰৰ জ্যেষ্ঠ নাগৰিক কেনেকুৱা আছে বা কিমানজনে উপভোগ কৰিছে বা তেওঁলোকে চাকৰিয়াল আছিল নেকি নে শ্ৰমিক আছিল নে খেতিয়ক আছিল এইটো পঞ্চায়তৰ জৰিয়তে আমি কৰিব পাৰিম। গতিকে সমীক্ষাটো যেতিয়ালৈকে নাহে বেনিফিচিয়াৰী সেই সংখ্যাটো নহালৈকে আঁচনিসমূহ কেতিয়াও কাৰ্যকৰী নহয়। গতিকে প্ৰকৃত ক্ষেত্ৰত আঁচনি কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত আমাৰ সেই ডেটাটো লাগিব যে এইখন গাঁৱত আমাৰ কেইজন আমাৰ জ্যেষ্ঠ নাগৰিক আছে সেইখন গাঁৱলৈকে সেই আঁচনিসমূহ যোৱাৰ ক্ষেত্ৰত তেওঁলোক বঞ্চিত হৈছে নেকি বা সেই আঁচনিসমূহ বেলেগে গ্ৰহণ কৰিছে নেকি এনেকুৱা কিছুমান অসুবিধা আছে। সেই অসুবিধাবিলাক আমাৰ পৰিষদে আমি যেতিয়া বহিম বহাৰ পিছত আমাৰ বোৰ্ড বহিব আঁচনিসমূহ পৰ্যালোচনা কৰা হ'ব তাৰপিছত কেনেকৈ আমি গাঁৱৰ ঘৰে বিভিন্ন জাতি উপজাতিৰ মাজলৈকে নিব পাৰোঁ তাৰ এক ব্যৱস্থা গ্ৰহণ কৰিম। নাই ইয়াত বহুত ব্যৱস্থা আছে। আজি মই ষ্টেট পলিচিটো ক'ব খোজা নাই। ষ্টেট পলিচিত আমাৰ বহুতকেইটা ক্লজ আছে
আৰু সেই ষ্টেট পলিচি ক্লজসমূহ সম্পূৰ্ণভাৱে আমি যদি ভালদৰে কাৰ্যকৰী কৰোঁ, কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত আমাৰ পদক্ষেপ আমি গ্ৰহণ কৰিম, আমাৰ চেষ্টা থাকিব। কিন্তু আজি প্ৰথম আমি মই অধ্যক্ষ হিচাপে দায়িত্ব গ্ৰহণ কৰিছোঁ। ইয়াৰ পিছত কৰণীয় আছে আমাৰ বোৰ্ডখন গঠন হ'ব, তাৰপিছত আমাৰ প্ৰপ'জেল যাব আমাৰ গভৰ্ণমেণ্টলৈকে। সমাজ কল্যাণ বিভাগৰ জৰিয়তে আমি যিখিনি কৰণীয় আছে আমি সেইখিনি কৰিব পাৰিম বুলি মই দৃঢ় বিশ্বাস। নহ'লে চিকিৎসালয় হওক, বেংক হওক, বা বিভিন্ন চৰকাৰী অফিচত জ্যেষ্ঠ নাগৰিকৰ যিটো অধিকাৰ, সেই অধিকাৰটো আমি ভালদৰে কৰাৰ কাৰণে, কাৰ্যকৰী কৰাৰ কাৰণে আমাৰ তৰফৰ পৰা আমি পদক্ষেপ গ্ৰহণ কৰিম। ইয়াত কেৱল আমাৰ বেংকতে বুলি নহয়, বিভিন্ন ক্ষেত্ৰত আজি চিকিৎসালয়ত যেনেকৈ জ্যেষ্ঠ নাগৰিকসকলে সুবিধা পাব লাগিছিল, হয়তো আমি সেইদৰে সুবিধা দিব পৰা নাই। হয়তো আমি অসম চৰকাৰৰ তৰফৰ পৰা, সমাজ কল্যাণ বিভাগৰ তৰফৰ পৰা তেনেকুৱা হয়তো পদক্ষেপ লৈছে, কিন্তু বাস্তৱ দিশত কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত আমাৰ পৰিষদে যিখিনি কৰণীয় কাম সেইখিনি আমি দৃঢ়ভাৱে আমি কৰাৰ কাৰণে চেষ্টা চলাম। আমাৰ ষ্টেট পলিচি মই চাইছোঁ, ষ্টেট পলিচিত আছে যথেষ্টখিনি। এতিয়া এজন আই এছ অফিচাৰ বা এ চি এছ অফিচাৰে তেওঁলৈ অৱসৰ পোৱাৰ পিছত তেওঁ হয়তো আৰু দহজন মানুহক বা বিছজন মানুহক মানে শিক্ষাটো দিব পাৰে, স্কিল যিটো ডেভেলপমেণ্টৰ ক্ষেত্ৰত। আজি গাঁৱত যদি তেওঁ গুচি যায় চাকৰি অৱসৰ পোৱাৰ পিছত, তেওঁ অন্তত গাঁৱৰ যিখিনি বয়োজ্যেষ্ঠ আছে তেওঁলোকক অন্তত কিছু ক্ষেত্ৰত শিকাব পাৰে। সেই শিকোৱাৰ ব্যৱস্থাৰ কাৰণে আমাৰ ষ্টেট পলিচি আছে। আমি কিছুমান কম্পিউটাৰ হাব খোলাৰ কাৰণে চেষ্টা চলাম, যাতে কম্পিউটাৰ, আজিতো আজিকালি ডিজিটেল ছিষ্টেমৰ যুগ, গতিকে এই যুগত এজন গাঁৱৰ খেতিয়কে আহি তেওঁ এখন ফৰ্ম ফিল আপ কৰি পেলাই কেন্দ্ৰীয় চৰকাৰে আঁচনি কেতিয়াও গ্ৰহণ কৰিব নোৱাৰে। গতিকে এই অৱসৰ পোৱা, চৰকাৰী চাকৰিৰ পৰা অৱসৰ পোৱা মানুহজনে বা ব্যক্তিজনে তেওঁক সহায় কৰিব পাৰিব। তেনেকুৱা সহায়ৰ ক্ষেত্ৰত মই চিন্তা কৰিছোঁ যে এই ক্ষেত্ৰত আমি যথেষ্ট পদক্ষেপ ল'ব লাগিব, আৰু আমি আমাৰ দৃঢ় বিশ্বাস যে আমাৰ পৰিষদে এক ব্যৱস্থাৰ মাধ্যমত একেবাৰে কাৰ্যকৰী কৰাৰ কাৰণে চেষ্টা চলাম।